নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। অসম চৰকাৰৰ ডি চি অফিচৰ নতুন পদ খালী হৈছে, তো ইয়াতে ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। তো ডি চি অফিচৰ এই পদবিলাক আবেদন কৰিবৰ কাৰণে কেনেদৰে আবেদন কৰিব, কোৱালিফিকেশ্যন কিমান লাগিব, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব পাৰে আমাৰ অফিচিয়েল ৱেবছাইট assam.government.com। তো ইয়াৰে লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ডাইৰেক্ট আহিব পাৰে। এইটো আহিছে ডিপুটি কমিশনাৰ অৰ্থাৎ ডি চি অফিচ মৰিগাঁও ফালৰ পৰা আহিছে, 5টা ব্লক লেভেল ফেচিলিটেটৰ পষ্ট। এই পষ্টবিলাকত আবেদন কৰিবৰ কাৰণে আনিজাবৰ হয় আৰু এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, যিকোনো গ্ৰেজুৱেট লাগিব, লগতে মিনিমাম 2 বছৰৰ অৰ্থাৎ 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ বিচাৰিছে ইয়াতে আপোনালোকে ৱৰ্কিং এক্সপিৰিয়েঞ্চ ছ'চিয়েল ছেক্টৰত। তো যদিহে আপোনালোকে ছ'চিয়েল ছেক্টৰত এক্সপিৰিয়েঞ্চ আছে 2 বছৰ, তেতিয়াহে ইয়াতে আবেদন কৰিব পাৰে। লগতে ইয়াতে আপোনালোকৰ কম্পিউটাৰ নলেজ তথা চাৰ্টিফিকেট লাগিব আৰু ইয়াতে বয়স দিছে 23ৰ পৰা 30 বছৰ। দৰমহা ইয়াতে দিব আপোনালোকে 13,000 টকা পাব, লগতে 3,000 টকা এক্সট্ৰা যোগ হ'ব আৰু কিছুমান থাকিব। ইয়াতে ছিলেকশ্যন প্ৰচেছ হ'ব, ৰিটুন টেষ্ট হ'ব, কম্পিউটাৰ ভিভা হ'ব। আৰু তো এপ্লাই কৰিবৰ কাৰণে ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব পাৰি। ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি সকলোবিলাক ডকুমেণ্ট হ'ব আপোনালোকে মৰিগাঁও ডি চি অফিচৰ এড্ৰেছত প্ৰেৰণ কৰিব লাগিব। যিটো মৰিগাঁও ডি চি অফিচৰ এড্ৰেছ হয় তো তাত আপোনালোকে পঠাব পাৰে। লাষ্ট ডেট হৈছে 25 ফেব্ৰুৱাৰী। 25 ফেব্ৰুৱাৰী আগত আপোনালোকে প্ৰেৰণ কৰিব পাৰে যদিহে আপোনালোকৰ এইখিনি কোৱালিফিকেশ্যন আছে। তো নিশ্চয় গম পালে গ্ৰেজুৱেট থাকিব লাগিব ছ'চিয়েল ছেক্টৰ। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ধন্যবাদ।